4 সেপ্টেম্বর আসলে মোর বার্থডে আর আজি 25 সেপ্টেম্বর আজি মুকুটদার বার্থডে তো কত যা না দিনটো তো এতিয়া মই গৈ আছো মরিগাঁও গৈ পেলাই এটা কেক লম মুকুটদার কারণে বার্থডে সেলিব্রেট করব কারণে সে মোক কোৱা নাই বাৰু কিন্তু বার্থডে সেলিব্রেট করব কারণে এটা কেক লম তো প্রথম লগ পাম আমি সীমান্তক সীমান্ত লগ করে কাছোড়াত লগ পাই তাক লৈ যাম আমি মরিগাঁওলে মরিগাঁওৰ পৰা এটা কেক আনিম আমার সীমান্ত ভাই লগ পালো আর তেল ডিপ পুরা ভিড় মানুষের আসলে মাস্ক লগাই লো আর মিটারটা ভাঙিলে কি হবো কোকসুন বাবু আছিলে রোহিত বেকারী তাতে বোলে ডাইরেক্ট কেক পায় তো এতিয়া মই চিটির মাজত আছো আর কেক কিনব যাম কেনেকুৱা কেনেকুৱা ব্ৰেণ্ডৰ কেক পাও মানুহৰ বহুত ভিৰ কিন্তু আমি এতিয়া যাম সাইডৰ ফালে গৈ কেকটো ইমাৰজেঞ্চি ল'ম আৰু যাম নামটো লিখা মুকুট লিখা এম ইউ কে ইউ টি কি হৈছে ক'ব নোৱাৰো তিনিদিন চাৰিদিন আজি চাৰিদিন হ'ল চাৰিদিন ধৰি পূৰা নন ষ্টপ বৰষুণ এটা মৰিগাঁও চহৰৰ মাজত আছোঁ সীমান্ত বাইক ঘূৰাইছে আৰু পূৰা বৰষুণ তামাম বৰষুণ মানে হ'ল কিন্তু গোদাহঁত ঘৰ পালোঁ আহি মুখতি আহিছে মনো মানে ছাৰপ্ৰাইজ দিম বুলি যে ক'লোঁ যে গতিকে মানে আমি পূৰা কিপ কৰাই আছোঁ মনে মনে কেকটো খুলিম তাৰপিছত তাক মাতি পেলাই ছাৰপ্ৰাইজ দিম গতিকে তাৰ কেনেকুৱা ৰিয়েকশ্যন সেইটো চাম গৈ বলক মানুহ বহুত আছে কি মানুহ বহুত আছে একদম পুরা কিন্তু আজি কিন্তু দেখা হবো পুরা একদম শর্মন দরে মরি রে শর্মন Happy birthday to you.
ক্যামেরাম্যানক নহব ক্যামেরাম্যানক নহব মুখ দিলা দিলে বলো বলো এই মুন্নু পাগল খান দিছো এয়া মুন্নু আৰু মুকুদা সেলফি উঠিছে মুকুদা বাৰ্থডে নহ'লে কিবা এটা কোৱা বাৰ্থডে নহ'লে মানে হয়তো ইনস্পায়াৰ কাৰণে কিবা এটা কোৱা বা যে নতুন বছৰ আহি আছে আকৌ তোমাৰ নতুন এটা জীৱন আৰম্ভ বুলি ভাবি লোৱা তুমি দেন কি ক'বা তুমি ৰাইজক কি জনাবা তুমি তোমাৰ ফালৰ পৰা সকলোৱে ভালে থাকক ঠিকে থাকক সকলোৱে সমান সমানে সকলোৱে কিভাৱে ভাগে সমাজখনৰ উন্নতি দিশত আৰু বিশেষকৈ কি তুমি সমাজখনৰ কথা কৈ লাভ নাই তোমাৰ নিজৰ কথা কোৱা তুমি নিজে কি কৰিম কি কি কৰিম বুলি ভাবিছা কেনেকৈ নতুন এটা বছৰত তুমি কেনেকৈ তোমাৰ কাৰণে নতুন বছৰ ধৰা আজিৰ পৰা তো তোমাৰ কেনেকৈ ভাবিছা যে মই কেনেকৈ আগবাঢ়ি যাম বুলি ভাবিছা তোমাৰ মনৰ পৰিকল্পনা নাই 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 মানুহে চব মানুহৰ মোৰো আছে তোমাৰো আছে মনুৰো আছে এফালে আমাৰ চিউদাৰো আছে কিন্তু কি তেনেকুৱা বিশেষ পৰিকল্পনা নাই আকৌ লগ পাম নতুন লগত বাৰ্থডেটো সৰুকৈ এনজয় কৰিলোঁ যদি ভিডিঅ'টো যিকোনো কাৰণে ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে মুকুতাৰ চেনেল চিনি পায় মুকুতাৰ বহুত চিনাকি আছে ডিগ্ৰী চিনাকি আছে নিশ্চয় সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু নিশ্চয় যদি ভাল পায় আপোনালোকে তেওঁলোকক যাতে ভৱিষ্যতে আৰু আগবাঢ়ি যাব লাগিব তাৰ কাৰণে সকলোকে জনাই দিয়ক এবাৰ নিশ্চয় নিশ্চয় অ'কে থেংক ইউ বাই বাই Close till I get up.